Hi guys, welcome back to my YouTube channel. So, I have a new video for you. So, today I am going to show you one of our popular places. I am going to show you a photo. Now, I am going to show you a photo. Así es, yo. Entonces, yo foto tío, more team. Olympic member chance hace, olap foto team. Ahora, ¿ven? Dejam, con ya eso, usorte. No, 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 chilele, chilele, ayo, ayo, chilele. Masti me, ayo, ayo, chilele. Chilele. Bhai, aaj police checking ho rahi hai gaadi ko ma. Check koi be. Pehli fursat mein nikal. Ye kela ulta kota. Hey, gun kyun bond karse? Gun laga. Ahí fue el video, man. Sinway. Go. Bole, good. Good dinner, pero es video, papá. Mane, en local jaga, local jaga. Por eso, no te voy a decir, mane. Jaga, mane, amar golpar, es famous. Famous. Rasta. Packeting disso. Y fue el programa. Aquí fue la burria, pues tú así. Por lo que te pasa. Lamba, pues. Lamba, pues. No, ¿Qué? Y a
খুজি আছে একদম উছৰত কি যাব নৰিছ এই মাটি বিলাক যাছ ন দাবি দেবি যে পুৰা দল দল নাকি নদীৰ কিনাৰ সবে এটা এটাকে আহি আছে এতিয়া আৰু এটা দাদা আহি গ'ল আহি যাওক দাদা ৰাখো ৰাখক এয়া সবে অনুভৱ কৰি কি কৈ উপভোগ কৰিব উপভোগ কৰিব আহিছে এতিয়া আমি আমি সবে উপভোগ কৰিম আপোনাৰ এই প্ৰাকৃতিক সৌন্দৰ্যটো নদীৰ পাৰৰ সবে যিটো আমাৰ গোৱালপাৰ জিলাৰ এইখিনি ঠাই বিৰাট বিখ্যাত আৰু মানে পিকনিকৰ কাৰণে আৰু বহুত জেগাৰ পৰা মানুহ আহি পেলাই ইয়াৰে মানে আপোনাৰ প্ৰকৃতিৰ মানে সৌন্দৰ্য উপভোগ কৰে আপোনাৰ বতাহ ইয়াৰে বিৰাট মানে চেঁচা একদম আৰু এতিয়া যিহেতু নদীৰ পাৰত আছোঁ আমি বহুত ঠাণ্ডা আৰু लम्हे फिर से कहते हैं अशकों से हैं पलछिन बहते I can't eat, I can't sleep, I can't breathe without you कैसे बीती रातें मेरी ফটো উঠিছো তাৰপিছতে মানুহটো কৈছে দাদা ইয়াত নাৱত ফটো উঠা নাযাব তাৰপিছত আমি উঠিলো হৈ গ'ল এতিয়া কি কৈছে ফটো নাহে এতিয়া হৈ গ'ল আমি গৈ আছো তো চাই যাওঁ আৰু আমাৰ ফটো চটো উঠা হৈ গ'ল জাগে চব বিন্দাছ একদম দাদী কুহৰি হৈ গ'ল দাদী কুহৰি হৈ গ'ল ইফালে ফটো চাই আছে চাই যাওঁ ইণ্টাৰেষ্ট লাগিছে আজিৰ কাৰণে সেইখিনিয়ে যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কমেন্ট শ্বেয়াৰ ছাবস্ক্রাইব আৰু কি কয় আৰু চাই কিনে যদি ভাল লাগে তেতিয়া আৰু আজি কেনেহে তো নেক্সট ভিডিঅ'ত লগ পাম টাটা বাই বাই